হাই ফ্ৰেণ্ডছ, আজি ব্লাড দিব আহিছোঁ নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেল। এই প্ৰিপেৰেশ্যন চলি আছে বাৰু, নাৰ্ছগৰাকী কামত ব্যস্ত। ফাৰ্ষ্ট টাইম হয়, আপোনালোকে দি পাইছেনে নাই কমেণ্ট কৰি জনাব বাৰু। প্ৰিপেৰেশ্যন চলি আছে, প্ৰথমতে অলপ ভয় লাগিছিলে, শেষৰ ফালে এডজাষ্ট হৈছে বাৰু। ব্লাড দিয়াৰ আগত কেইটামান ষ্টেপ ফ'ল' কৰা হয়। প্ৰথমতে প্ৰেচাৰটো চাই লয়, মোৰ প্ৰেচাৰ বৰ্তমান চেক কৰি আছে। যদি প্ৰেচাৰ হাই বা ল' থাকে তেতিয়াহ'লে ব্লাড দিব নোৱাৰি। এয়া নাৰ্ছগৰাকী কামত ব্যস্ত, মোৰ প্ৰেচাৰ চাব। এয়া চাওক আপোনালোকে, যদি মানে প্ৰেচাৰ নৰ্মেল হয় তেতিয়াহে দিব পাৰিম। এয়া পৰীক্ষা কৰি আছে বাৰু। মনটো বহুত বেয়া লাগিব যদি ব্লাড দিব নোৱাৰি। বহুত কষ্ট কৰি আহিছোঁ, কমেও 80 কিলোমিটাৰ্ছ বাইক চলাই আহিছোঁ। এয়া নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেল হয়, গুৱাহাটীৰ পৰা মিনিমাম 16 কিলোমিটাৰমান আহিব লাগে। এয়া বৰ সুন্দৰ সুখবৰ, মই ব্লাড দিবৰ কাৰণে ৰেডি হৈছোঁ। মোৰ ব্লাড দিব পাৰিম বাৰু। এয়া চাওক, প্ৰেচাৰ নৰ্মেল, ব্লাড দিব পাৰিম বাৰু। এটা হালধীয়া বল হাতত দিছে, এইটো এনে প্ৰেছ কৰি থাকিলে ব্লাডটো দিয়াত সহজ হয়। এয়া অলপ জুম কৰি দেখুৱাই দিছে আমাৰ কেমেৰামেন জগদীশ নাথ, চাওক বাৰু। মাত্ৰ আজি মোৰ কাৰণে বহুত ভাল খবৰ, জীৱনত প্ৰথমবাৰৰ কাৰণে ব্লাড দিছোঁ, বহুত ভাল অনুভূতি এটা আহিছে। ৰক্তদান হ'ল মহৎদান, আপোনালোকেও পাৰিলে জীৱনত এবাৰ দিব, এবাৰ নহয় 3 মাহৰ মূৰে মূৰে দিব পাৰি। ৱেইট লাগিব, ৱেইট 50 কেজিৰ ওপৰত লাগিব। এয়া ব্লাড নিয়াৰ কাৰণে, এই চাওক, এয়া ফুটাব আৰু, চাই আছোঁ। ভয় লগা নাই তথাপিও অলপমান এক্সাইটেড হৈছোঁ। এয়া দুখ পাই গ'লোঁ দেই। ঠিক আছে বাৰু, এয়া ব্লাড দিব, সুন্দৰকৈ টেপ লগাই দিছে, চাওক। এয়াটো প্ৰেছ কৰিব দিছে নাৰ্ছগৰাকীয়ে। প্ৰথমতে ভাবিছিলোঁ অলপ ভয় লাগিব, কিন্তু বিশেষ ভয় কৰিবলগীয়া একো নাই, আপোনালোকেও ব্লাড দিব পাৰে। এবাৰত 350 ml দিব পাৰে, 1 cc বুলি কয়। এয়া ব্লাড গৈ আছে, বৰ ভাল লাগিছে। নাজানো দিয়াৰ পিছত কি হয়, তথাপিও মানে ভাল লাগিছে আৰু। এয়া এইটো ক্লোজ শ্বট চাওক, আমাৰ কেমেৰামেন জগদীশ নাথ। এয়া ব্লাড গৈ আছে আৰু, এইটো বলটো প্ৰেছ কৰি আছোঁ। বিশেষ একো কাৰণ নাই, ভিডিঅ'টো বনালোঁ যাতে আপোনালোকেও ব্লাড দিবৰ কাৰণে বা কাৰোবাক ৰক্তদান কৰি কাৰোবাৰ জীৱন বচাব পাৰে। সেইকাৰণে বোলো ভিডিঅ'টো ইউটিউবত দিলোঁ, নিজাকেও এটা প্ৰেৰণা পালোঁ বাৰু, সহায় কৰি ভাল লাগে। আৰু ব্লাড দি থকাৰ সময়ত এখন শ্লিপ দিয়ে বা কিবা নিয়মাৱলী দিয়ে, ৰুলছ দিয়ে। ৰুলছখনত লিখা আছে মানে ব্লাড দিয়াৰ মিনিমাম 6 ঘণ্টালৈকে কোনো ধৰণৰ নিচাযুক্ত বস্তু খাব নালাগে, বেছি এক্সাইটমেণ্ট হৈ থাকিব নালাগে। ৰুলছকেইটা দিছিলে বাৰু, এয়া চাওক ৰুলছকেইটা দিছে মোৰ হাতত, সুন্দৰকৈ ল'লোঁ। এয়া পিছত পঢ়িম বাৰু। এয়া ব্লাড গৈ আছে, বৰ বেছি একো নাই, চ' নাইচ ফিলিংছ টুডে, বৰ ভাল অনুভূতি। এনেই আৰু কিবাকিবি কথা পাতি আছোঁ বাৰু, কিমান ব্লাড দিব পাৰি, দিয়াৰ পিছত কি কি কৰিব লাগে, কি কি কৰিব নালাগে, আজ বুজাই আছে আৰু। আরে বাপরে, ব্লাড দিয়া হয়ে গেল বাৰু, এইবিলাক আকৌ পুনৰ প্ৰচেছিং কৰি আছে, এইবিলাক খোলোকাই আছে, এইবিলাক খুলি দিলে। মাত্ৰ আজি বহুত ভাল লাগিল, আৰু ব্লাড দিয়াৰ পিছত বাইক চলাই যাবৰ কাৰণে মোৰ ফ্ৰেণ্ডজনক লৈ আহিছোঁ, মোৰ ফ্ৰেণ্ড জগদীশ নাথ। এই হাতখন মানে আকৌ পুনৰ বেণ্ড কৰি ৰাখিব লাগিব, নহ'লে ব্লাডটো ওলাই যোৱাৰ সম্ভাৱনা থাকে। 2 মিনিটমান এনেকৈ থাকিব দিছে বাৰু, দিয়া হৈ গ'ল। এতিয়া এখন শ্লিপ লিখি দিয়ে মানে ORS আৰু মিঠাই এটা খাবৰ কাৰণে, এইটো হস্পিটেল কৰ্তৃপক্ষৰ ফালৰ পৰা যোগান ধৰা হয়। কিন্তু মই নিজাকেও বহুত কিবাকিবি খাই গৈছিলোঁ, মাত্ৰ 4.5 চাৰিলিট পেট ভৰাই খাই গৈছিলোঁ, তাৰপিছত নিজাকেও কিবাকিবি খাইছোঁ। হস্পিটেলৰ ফালৰ পৰা এটি ORS দিয়া হয়, মিঠাই এটা দিয়া হয় বাৰু, সকলোকে দিয়ে, মোকে নহয়, যিমানে ব্লাড দিয়ে সকলোকে এটি মিঠাই আৰু ORS যোগান ধৰে বাৰু। বৰ বেছি একো নাই আজিলৈ, ইমানেই।